কেতিয়াবা কেতিয়াবা ৰাতিৰ সাঁজত এনেকেও খোৱা হয় পানী দি দিছোঁ আৰু লগতে ইয়াত মই লৈছোঁ গাজৰ পিঁয়াজ মানধনীয়া নহৰু আদা কাটিলোঁ আৰু গোটা গৰম মছলা জালুক কেইটামানো দিয়া আছে প্ৰথমতে নহৰু গোটা গৰম মছলাখিনি আৰু আদাখিনিও দি ললোঁ ভালকৈ দুবাৰমান লৰাই লৈ মাংসৰ ডাঙৰ পিচ এটা দি দিছোঁ এইটো আধা কেজিৰ আছে আৰু ভালকৈ লৰাই লৈছোঁ বুকুৰ পিচ হয় ব্ৰইলাৰ হয় ঢাকোন লগাই দি কিছু সময়ৰ কাৰণে সিজিবলৈ দিলোঁ আৰু এতিয়া গাজৰখিনি লগতে পিঁয়াজ আৰু মানধনীয়া পাতকেইটাও দি দিলোঁ আপোনাৰ ওচৰত যদি ধনিয়া পাত আছে সেইটো দিব পাৰে আৰু নিমখ দিছোঁ সোৱাদ অনুসৰি নিমখটো অকণ চাই ল'ব লাগে যিহেতুকে পানী কমি যাব পিছলৈ অলপ যাতে বেছি নহয় সেইটো ধ্যান দিব ভালকৈ লৰাই লৈছোঁ কিছু সময় সিজিবলৈ দিছোঁ আৰু এয়া চাওক চিকেন ধুনীয়াকৈ সিজি গৈছে আৰু এতিয়া উতলি আছে তেল ওলাইছে খুব ধুনীয়াকৈ মাংসৰ পৰা আৰু এইখিনি মই উঠাই লৈছোঁ এয়া ইমান ধুনীয়াকৈ সিজি গ'ল মাংস খহি পৰিছে আৰু পুনৰ মই নহৰু আদা অলপ কাটি ৰেডি কৰিছোঁ আনফালে এইখিনি নমাই থলোঁ পুনৰ সেই বাচনটোতে মই বাকীখিনি কাম কৰিম মাংসখিনি এতিয়া দেখুওৱা ধৰণেৰে এৰাই লৈছোঁ বাটাৰ দি দিছোঁ আৰু এই বাচনটো মোৰ লোৱা দিন হ'ল আপোনালোকে দেখিছেই চাগে আগতে আদা নহৰু দিলোঁ সৰুকৈ কাটি লোৱা আৰু এইটো যদি কোনোবাই ল'ব খোজে নহয় কমেণ্ট কৰিলে মই লিংকটো পঠাই দিম ফ্লিপকাৰ্টৰ পৰাই লৈছিলোঁ পিঁয়াজখিনি দিলোঁ পুনৰ এটা পিঁয়াজ কাটি দিলোঁ ভালকৈ ভাজি লৈ ইয়াত মই দিলোঁ অকণমান চুইট কৰ্ণ আৰু গোটেইখিনি ভালকৈ লৰাই পুনৰ অকণমান নিমখ দিছোঁ বেছিকৈ নাই দিয়া কাৰণ আগতে নিমখ আমি দি ৰাখিছিলোঁ আৰু এতিয়া চিকেনৰ টুকুৰাখিনি দি ভালকৈ দুবাৰমান লৰাই লৈছোঁ বেছিকৈ নাভাজোঁ আৰু দুবাৰমান লৰাই লোৱাৰ পিছত যিখিনি আমি বইল কৰোঁতে পানী থাকি গৈছিল গাজৰ পিঁয়াজ এই সকলোখিনি ইয়াত ঢালি দিলোঁ পুনৰ ভালকৈ লৰাই আছোঁ ঢাকোন লগাই লগাই ভালেমান সময় উতলি থকাৰ পিছত এয়া আমাৰ চিকেন চুপ ৰেডি হৈ গৈছে প্ৰায় আৰু ঢাকোনখন পুনৰ উঠাই দিছোঁ খুব ধুনীয়া এটা গোন্ধ আহিছে এতিয়া দি দিছোঁ জালুকৰ গুড়া জালুকৰ জ্বলা যিমান খায় সেই হিচাপত দিব পাৰে জলকীয়াও দিব পাৰে মই বাৰু জলকীয়া নাই দিয়া আৰু এয়া খাবলৈ ৰেডি খাবলৈ বহুত মজা লাগে আপোনালোকেও ট্ৰাই কৰি চাব আজিলৈ আহোঁ বাই